ভিতৰত জীৱশ্ৰেষ্ঠৰ কাণ্ডত জ্ঞানহীনতা ইচ্ছাকৃতভাৱে বন্য হস্তিক খুন্দিওৱাৰ চেষ্টা টেংকাৰ চালকৰ প্ৰথমেই মন কৰক এই দৃশ্যটোলৈ কিদৰে ৰাজপথ পাৰ হবলৈ ধৰা বন্য হস্তিৰ জাক এটা খুন্দিওৱাৰ চেষ্টা কৰিছে এখন টেংকাৰে ঘটনাৰ স্থান লেটেকুজান চাহবাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ তথ্য অনুসৰি চাহবাগিচাখনৰ মাজত অৱস্থান কৰি আছিল বন্য হস্তিৰ এটা বৃহৎ জাকে ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে কাষতে লাগি থকা বাগিচাখনৰ পৰা পথটো অতিক্ৰম কৰিছিল বন্য হস্তিৰ জাকটোৱে সেই সময়তে এখন টেংকাৰৰ চালকে হঠাৎ খুন্দিবৰ চেষ্টা কৰে দুটাকৈ বন্য হস্তি ঘটনাৰ সময়ত তাত উপস্থিত আছিল বহু সংখ্যক যিটো বস্তু দেখিলোঁ সেইটো অতি দুখজনক খাদ্যৰ সংকটত হাতীবিলাক আপোনাৰ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে ক'তো খাবলৈ একো নাই কিন্তু টেংকাৰ চালকজনে সেইটো অলপ মানুহ হিচাপে তেওঁ সেইটো কৰিব নালাগিছিলে আৰু সেই যিটো হাতীৰ যিটো জোকাই পেলাই যিটো খং উঠাই থৈ গৈছে সেইটো তেওঁ টেংকাৰ চালকজনটো গুচি গ'ল কিন্তু গোটেই ভুক্তভোগী ৰাতি যিসকল মানুহে হাতীৰ লগত হেৰি হৈ থাকে তেওঁলোকেহে বুজি পাব গতিকে এইটো বহুত দুখজনক কথা তেওঁ সেইটো কৰিব নালাগিছে তেওঁ উচিত শাস্তিটো পাব লাগে তেওঁ স্থানীয় লোকে টেংকাৰখনৰ চালকক কৰাতৰ চেষ্টা কৰিছিল যদিও সেই স্থানৰ পৰা টেংকাৰসহ পলায়ন কৰে চালকে ঘটনাক লৈ অঞ্চলটোত তীব্র চাঞ্চল্য টেংকাৰ চালকজনক চিনাক্ত কৰি বন বিভাগক কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ উল্লেখযোগ্য যে দিনক দিনে নুমলীগড় অঞ্চলত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত এনেবোৰ ঘটনাই অঞ্চলটোত হাতী মানুহৰ সংঘাত অধিক বৃদ্ধি কৰিব বুলি শংকিত প্ৰকৃতিপ্ৰেমীসকল নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট